নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল মেডিটিভছ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত মই ডাবৰ হনি টাচ কফ চিৰাপৰ বিষয়ে আলোচনা কৰিম। এই ডাবৰ হনি টাচ কফ চিৰাপটো কি কি কণ্ডিশ্যনত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কি কম্পজিশ্যন আছে, কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে, ইয়াৰ বেনিফিটছ, মূল্য আৰু ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি কি ছাইড ইফেক্ট হ'ব পাৰে আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, ডাবৰ হনি টাচ হাৰ্বাল কফ চিৰাপটো মেনুফেকচাৰ কৰিছে ডাবৰ ইণ্ডিয়া লিমিটেডে। ইয়াতে 100 ml পেক আছে, যাৰ মূল্য হ'ল 120 টকা। আৰু ইয়াত থকা কম্পজিশ্যনসমূহ হ'ল, ইয়াতে আছে তুলসী, মুলেঠি, বানাপচাৰ আদিৰ দৰে প্ৰাকৃতিক উপাদানৰ দ্বাৰা তৈয়াৰ কৰিছে। বন্ধুসকল, এই চিৰাপটো 100% আয়ুৰ্বেদিক চিৰাপ হয়। আপোনালোকে যিকোনো মেডিকেল ষ্টৰত পাই যাব, অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি আমাৰ এই ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাই আছে, আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, প্ৰথমতে আমি ডাবৰ হনি টাচ চিৰাপৰ বেনিফিটছ সম্পৰ্কে আলোচনা কৰিম। বন্ধুসকল, এই চিৰাপত থকা তুলসী, মুলেঠি, বানাপচাৰ থাকে, যাৰ ফলত ই কাহ আৰু ডিঙিৰ বিষৰ প্ৰতিকাৰ কৰাত সহায় কৰে। যিসকল লোকৰ তীব্ৰ কাহ হয়, ডিঙিৰ বিষ হয়, এনেকুৱা কণ্ডিশ্যনত দ্ৰুত আৰাম প্ৰদান কৰাত এই চিৰাপটোৱে সহায় কৰে। বন্ধুসকল, আপোনাৰ শুকান কাহ হওক বা যিকোনো ধৰণৰ কাহ হওক, চৰ্দি হওক, এই চিৰাপে আৰাম প্ৰদান কৰাত সহায় কৰে। বন্ধুসকল, এই চিৰাপৰ সহায়ত আপুনি টোপনি নোহোৱা আৰু কাহৰ ফলত হোৱা আপোনাৰ অৰহৰ অস্বস্তি যিবিলাক হয়, এনেকুৱা কণ্ডিশ্যনত আপোনালোকে নিজকে সকাহ দিব পাৰে। বন্ধুসকল, এই চিৰাপে শ্বাস প্ৰশ্বাসৰ স্বাস্থ্য পুনৰুদ্ধাৰ কৰাত সহায় কৰে। এতিয়া আমি আলোচনা কৰিম ডাবৰ হনি টাচ কফ চিৰাপৰ ড'জ বা সেৱনৰ বিষয়ে। বন্ধুসকল, এই চিৰাপটো 10 ml কৈ দিনত 2 বাৰ, বয়সীয়া লোকৰ বাবে, শিশুৰ বাবে 5 ml কৈ দিনত 2 বাৰ বয়স অনুযায়ী আপোনালোকে ব্যৱহাৰ কৰিব, অথবা ডক্টৰৰ পৰামৰ্শ লৈহে আপোনালোকে ব্যৱহাৰ কৰিব। বন্ধুসকল, যুগ যুগ ধৰি আয়ুৰ্বেদিক চিকিৎসাত ব্যৱহৃত প্ৰাকৃতিক উপাদানৰ পৰা নিৰ্মিত হোৱা এই চিৰাপ খোৱাটো একেবাৰে নিৰাপদ হয় আৰু ইয়াৰ কোনো ধৰণৰ পাৰ্শ্ব প্ৰতিক্ৰিয়া নাই। সকলো বয়সৰ বাবে উপযোগী। শিশুৱে হওক বা প্ৰাপ্তবয়স্কই হওক, আপোনালোকে ডাবৰ হনি টাচ কফ চিৰাপটো ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, এই চিৰাপটো খোৱাৰ আগতে আপোনাৰ যদি কোনো ধৰণৰ এলাৰ্জিজনিত সমস্যা থাকে, তেন্তে আপোনালোকে এই চিৰাপটো সেৱন নকৰিব। আপোনাৰ যদিহে এসপ্তাহতকৈ অধিক জ্বৰ থাকে বা জ্বৰ হৈ আছে, এনেকুৱা কণ্ডিশ্যনত এই চিৰাপটো ব্যৱহাৰ নকৰিব। স্তন কৰা মহিলা আৰু গৰ্ভৱতী মহিলাই ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে, প্লিজ এটা লাইক কৰি দিব আৰু এই ডাবৰ হনি টাচ কফ চিৰাপটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।